মা আশীর্বাদ কৰিবা দেই ভৰি ধৰি আশীৰ্বাদ কৰিছো আজি নেশ্যনেল চকলেট উইথ এলমন্ডস ডে দেই মই এখন হাতেৰে দিছোঁ এখন হাতেৰে কেমেৰা ধৰি আছে তোমালৈ আনিছিলোঁ নেশ্যনেল চকলেট উইথ এলমন্ডস ডে এইটো আনিছোঁ আৰু এটা টেমা আনিছোঁ এইটো দেই দুটা টেমা আনিছোঁ তোমালৈ নেশ্যনেল চকলেট উইথ এলমন্ডস ডে চাওঁ লোৱা অঁ ৰ'বা দেই অঁ তেনেকৈ লোৱা ধৰি থকা ফটোখনটো অঁ হাঁহি থাকা অলপ হাঁহি থাকা দেই হাঁহি থাকা হাঁহি থাকা হাঁহি থাকা অলপ হেপ্পী নেশ্যনেল চকলেট উইথ এলমন্ডস ডে তোমালৈ বহুত শুভেচ্ছা জনাইছোঁ দেই আশীৰ্বাদ কৰিবা ভৰি ধৰি আশীৰ্বাদ কৰিছোঁ কৈ কৈছোঁ হেপ্পী নেশ্যনেল চকলেট উইথ এলমন্ডস ডে চাই থাকা এইফালে চাই থাকা